বানে সকলো শেষ কৰি দিলে। মোৰ হাৰমনিয়ামখনো পানীত ডুবি গ'ল। এই সময়ত জুবিন গাৰ্গ দেৱলৈ মনত পৰিছে। উজনি অসমত বানৰ বিভীষিকাই এতিয়াও স্বাভাৱিক জীৱন ব্যাহত কৰি ৰাখিছে। চাৰিওফালে হাহাকাৰ পৰিস্থিতি। প্ৰবল বানপানীয়ে এফালৰ পৰা তছনছ কৰিছে অসংখ্য লোকৰ ঘৰ বাৰী খেতি পথাৰ আৰু জীৱন জীৱিকা। ইয়াৰ মাজতে শিৱসাগৰ জিলাৰ শিমলুগুৰিৰ শিশু শিল্পী প্ৰাঞ্জুপ্ৰতি মেছে জুবিন গাৰ্গৰ এটি গানৰ সৈতে নিজৰ বানত ভাঙি যোৱা ঘৰখনৰ দৃশ্য দেখুৱাই সকলোকে আৱেগিক কৰি তুলিছে। ভিডিঅ'টোত বানৰ ভয়াৱহতা এটা কণমানিৰ জীৱনত কিদৰে গভীৰ আঘাত সানিছে সেই ছবিখন স্পষ্টভাৱে প্ৰতিফলিত হৈছে। প্ৰাঞ্জুৰ ভগ্ন ঘৰখনৰ দৃশ্যই বহুজনৰ হৃদয় স্পৰ্শ কৰিছে। নমস্কাৰ, এয়া চাওক আমাৰ ঘৰৰ অৱস্থা। বানে সকলো শেষ কৰি নিলে। মোৰ হাৰমনিয়ামখনো পানীত ডুবি গ'ল। এই সময়ত মোৰ জুবিন গাৰ্গ দেৱলৈ মনত পৰিছে। সেইকাৰণে মই জুবিন গাৰ্গ দেৱৰ কেওফালে গুজৰি সেই গীতটি গাবলৈ লৈছোঁ। কেওফালে গুজৰি গুমৰি আহিলে বান, উটুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন। পলকতে উটি গ'ল গোহালিৰে গৰুহাল, পলকত নিয়তিয়ে মোক কৰিলে কঙাল। উটুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন। কেওফালে গুজৰি গুমৰি আহিলে বান, উটুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন। পলকতে উটি গ'ল গোহালিৰে গৰুহাল, পলকত নিয়তিয়ে মোক কৰিলে কঙাল। নামচাং নৈ নামচাং নৈ নামচাং নৈ, কিয়নো আনিলি মৰণৰে বান। নামচাং নৈ নামচাং নৈ নামচাং নৈ, কিয়নো আনিলি মৰণৰে বান। খেতি ডৰাও ভতাই দে ভঁৰালৰে ধান, খেতি ডৰাও ভতাই দে ভঁৰালৰে ধান। আছেনে তোৰ গুৰিতে ইয়াৰে সমিধান। কেওফালে গুজৰি গুমৰি আহিলে বান, উটুৱাই নিলেহি গাঁওখন সুখৰে ঘৰখন। পলকতে উটি গ'ল গোহালিৰে গৰুহাল, পলকত নিয়তিয়ে মোক কৰিলে কঙাল। ধন্যবাদ।